Hi guys, আজি মোৰ শেষৰ দিন আজি মই বিহু নাচিবলৈ ওলাইছোঁ গতিকে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক আৰু ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু এই ভিডিঅ'টো যদি নতুনকৈ আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেনেহ'লে এতিয়া ভিডিঅ'টো চাই থাকক যিহেতু আমিও যাম বিহু চাবলৈ সেয়ে আমি লৰালৰিকৈ দুজনীয়ে ভাত খাই লৈছোঁ বিহুৰ ভাজি পেলাই উঠাচোন মায়ে আৰু এতিয়া আমি টমটমত উঠোগৈ ব'লকচোন এয়া টমটমত উঠিলোঁ আৰু টমটম ফুল আজি চব তালৈকে যাব আৰু এতিয়া গৈ থাকোঁ ৰাস্তাটো যে ইমান সেয়া মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ কিমান মানুহ হৈছে আমাৰ জামুগুৰি হাটত এয়া চাওক ইমূৰৰ পৰা সিমূৰ গোটেই মানুহ আৰু বিহু নচা সৰু সৰু ল'ৰা ছোৱালীখিনি দেখিলেই মৰম লাগে মই আপোনালোকক দেখুৱাম আৰু এতিয়া ঢুলীয়া পাৰ্টি ৰেডি হৈছে আৰু এনেবোৰ অনুষ্ঠানে ল'ৰা ছোৱালীৰ সাংস্কৃতিক দিশত আগবাঢ়ি যোৱাত আচলতে সহায় কৰে আৰু যিহেতু আমাৰ ইয়াতে অনুষ্ঠানটো হৈছে আমাৰ চতিয়াৰ বিধায়ক চতিয়া সমষ্টিৰ বিধায়ক পদ্ম হাজৰিকাই তেখেত আহি পাইছে আৰু তেখেতক গামোচাৰে সম্বৰ্ধনা জনোৱা হৈছে Hey, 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 hey
বিহু চাই কেনেকুৱা লাগিলে জনাবচোন। আমাৰ কিন্তু সঁচাকৈ খুব ভাল লাগিলে আৰু এতিয়া ঘৰলৈ উভতিছোঁ। তেন্তে আজিলৈ বাই বাই।